নমস্কাৰ ভিউৱাৰ্ছ, মই অপৰাজিতা আপোনালোকক স্বাগতম জনাইছোঁ মোৰ আজিৰ ভিডিঅ'টিলৈ। আজি লৈ আহিছোঁ এটা হেণ্ডিক্ৰাফ্টৰ বস্তু, সেয়া হৈছে কাৰ্ড ষ্টাইল ভেজ। আহকচোন চাওঁ কিদৰে বনাইছোঁ এই ভেজ। আৰু দুটা টাইপৰ বনাইছোঁ, এটা হুইল থকা আৰু এটা নথকা। হুইল থকাটো চাইকেল টাইপৰ আৰু আনটো হৈছে গৰু গাড়ী টাইপৰ। আহকচোন চাওঁ, এখন কেঁচি হলা আৰু এখন কাগজ লাগিব। মেগাজিনৰ কাগজ লৈছোঁ, মেগাজিন টাইপৰ কিতাপৰ এইটো জোখৰ, তাকে দুভাঁজ কৰি মই কাটি ল'ম। গোটেইখিনি পাইপ মই ইমানটো চাইজৰে কাগজেৰে বনাম। শলাডাল লৈ ল'ম, লৈ এইদৰে লাহে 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 পকাই গৈ থাকিম। পকাই গৈ থাকিলে আপোনাৰ গোটেই শলাডাল কভাৰ হৈ যাব, হৈ গৈ এডাল পাইপৰ দৰে বনাব পাৰি। এয়া চাওক, তাৰপিছত লাষ্টত মূৰটোতে আপুনি অলপ আঠা লগাই ইয়াক ফিক্স কৰি দিব। হৈ গ'ল। এইদৰে আপুনি সকলোৱে বনাই ল'ব পাৰিব। আৰু এইডাল শলাডাল উলিয়াই দিলোঁ আৰু এইডাল পাইপ আমাৰ ৰেডি হৈ গ'ল। এয়া চাওক, এইদৰে মই এডাল দুডালকৈ কেইবাডালো বনাই থৈছোঁ। এনেদৰে বনাই ল'ব লাগিব। প্ৰথমতে পাইপিংটো বনাই ল'ব লাগে, যিহেতু এইটোৱে পেপাৰ আৰ্টৰ মেইন ফৰ্মুলা। যিহেতু পাইপৰ থ্ৰ'দিয়ে সকলো বস্তু বনোৱা হয়, গতিকে প্ৰথম এইটো বনাই লোৱাৰ পিছত আপোনালোকে ইচ্ছা অনুযায়ী ইয়াক শ্বেপ দিব পাৰে। এতিয়া মইতো ৰাউণ্ড বনাম, দেখিছেনে? আগটো মই অলপ চেপেটা কৰি ল'লোঁ, এতিয়া মোটোকাই গৈ থাকিম। এইদৰে আপুনি ৰাউণ্ড ৰাউণ্ডকৈ ফ'ল্ড কৰি কৰি গৈ থাকিব লাগিব। সেয়া চাওক, অতি সহজ। এনেকৈ বনাই থাকিলে ই এটা চাৰ্কলৰ ৰূপ ল'ব। এটা পাইপিং শেষ হোৱাৰ সময়ত লাষ্টৰ মূৰত আপুনি আন এডাল জইন কৰিব পাৰিব। এয়া আপোনাৰ শেষৰ সময়ত। এতিয়া ইয়াৰ ওপৰত আৰু এডাল সোমোৱাই আঠা লগাই ল'ব লাগিব, তেতিয়া জইন হৈ যাব। জইন হৈ গ'লে আকৌ আপুনি ফ'ল্ড কৰা ষ্টাৰ্ট কৰিলে একেটা ফ'ল্ডতে ধুনীয়াকৈ চাৰ্কলটো বনি যায়। এয়া চাওক, মই এইদৰে ছডাল ব্যৱহাৰ কৰিছোঁ। ছডাল পাইপ ব্যৱহাৰ কৰি মই এটা চাৰ্কল বনাইছোঁ। এইদৰে আপুনি পকাই পকাই গ'লেই হ'ল, ধুনীয়াকৈ চাৰ্কল হৈ যাব। কাৰ্টৰ বাবে, চকাৰ কাৰণে মই ছটা পাইপ ইউজ কৰিছোঁ। তো আপোনালোকে কিমান ডাঙৰ লাগে সেইটো অনুপাতে আপোনালোকে ডাঙৰ কৰি ল'ব পাৰিব। এয়া চাওক, মই এটা ডাঙৰকৈ বনাই থৈছিলোঁ। যিমান ডাঙৰ বিচাৰে বা সৰু বিচাৰে আপোনালোকে সেইটো অনুপাতে বনাব পাৰে। আৰু যদি সেয়া 11ডাল মই পাইপ লৈছোঁ, একেলগে জইন কৰি ল'ম। ইয়াত মই স্কুৱাৰ টাইপৰ এখন কাগজ লৈছোঁ, অলপ বেটু পাতৰ কাগজ হয়, অলপ ডাঠ, যাতে ষ্টেবল হৈ থাকে পাইপকেইডাল। গতিকে মই এইটো ইয়াৰ ওপৰত ফিক্স কৰি দিম। আৰু দীঘলীয়া পাইপ যিহেতু, সেইকাৰণে মই চাৰিওফালে, পিছফালে আপোনাৰ এইটো ৰেক্টেংগুলাৰ টাইপৰ দুখন আৰু স্কুৱাৰ টাইপৰ দুখন লগালোঁ। এইটো কাৰ্টৰ বেছটোৰ কাৰণে হয়। এইদৰে কাটি ল'ব লাগিব। এয়া চাওকচোন, কটাৰ পিছত অলপ অলপ বাঢ়ি আছে, এইখিনি মই সমানকৈ কাটি ল'ম কেঁচিৰে। এইদৰে মই এটা ৰেক্টেংগুলাৰ টাইপৰ বনাইছোঁ দুখন, আৰু স্কুৱাৰ টাইপৰ দুটা লৈছোঁ। এয়া কাৰ্টৰ চাৰিও বেৰটো হয়। এইদৰে মই এইখিনি প্ৰিপেয়াৰ কৰি ল'লোঁ।
নিচে ধৰিব পাৰিছে ৰেক্টেংগুলাৰ টাইপৰ খিনি সাইডে সাইডে হ'ব আৰু আগফালে পিছফালে স্কোৱেৰ টাইপৰ গিটা ৰখা হ'ব 11 ডালৰ জুকটোৱে লৈছো মই আগফালে আৰু পিছফালে আৰু আৰু সাইডৰটো আপুনি কিমান দীঘল কৰিব বিচাৰিছে হেতু ওপৰত নিৰ্ভৰ কৰিব এটো কাৰ্টৰ বেছটো হয় ইয়াত মই আৰু ডাল হুমুৱাই দিম যাতে আকচকাটো মাজত ৰখি থাকে সেই গতিকে ইয়াত ছুটি দীঘল হলে একো অসুবিধা নাই আঠা অলপ লগাই তলত আকৌ হোলটো ভিতৰত ভৰাই দিলেই হ'ল ই ফিক্স হৈ যায় যিহেতু কাগজ ৰখি যায় ৰেডি হৈ গ'ল ইয়াত চাওকচোন এইটো বেছ হয় ইয়াৰ পিছফালে মই দুডাল এইদৰে পাইপৰ ষ্টিক লগাম যাতে ই ফিক্স হৈ থাকে এয়া হাৰ্ড বেৰৰ কাৰণে ইউজ কৰা একেখন হয় এইটোৰে মই আঠা লগাই ফেভিকল ইউজ কৰিছোঁ মই ফেভিকল লগাই ইয়াক লগাই দিম যিহেতু পৰি গৈছে তো মই ছাপৰ্ট এটা ছাইডত ৰাখিব লাগিব এটা ছাপৰ্ট দি চাৰিওফালে মই ছাপৰ্ট দি পিনি গোটেইখিনি আঠাত লগাই থৈ দিম 15-20 মিনিটৰ পিছত এইখিনি ফিক্স হৈ যায় এয়া চাওক পিছফালৰ সেইকেইটা আৰু এয়া বেৰকেইটা হৈ গ'ল ধুনীয়া হৈছে আৰু মজবুত হৈ গ'ল এয়া ফ্ৰণ্টৰ দুডাল মই অকণমান কাটি দিছোঁ আগকেইটা যাতে মই চকাটো ফিক্স কৰিব পাৰোঁ এয়া চাওক এইদৰে মই চকাটো ফিক্স কৰিম এই হলা বা আপোনাৰ কাঠি আপুনি ল'ব পাৰে মই বাঁহৰ মাৰি এডাল লৈছোঁ পাতল ইয়াত বহাই দিম বহাই মই টেপ দি মই ফিক্স কৰি দিম এইটো মই টেপটো লৈছোঁ হোৱাইট টেপ ইউজ কৰিছোঁ মই ইয়াতে এতিয়া মই লাঠিকেইডাল কাটি ল'ম মই কাটি মই তাত ভৰাই দিলোঁ ভৰোৱাৰ পিছত এতিয়া টেপ লগাই দিম যাতে ই ফিক্স হৈ থাকে এয়া চাওক ধুনীয়াকৈ ফিক্স হৈ গ'ল আৰু হোৱাইট পেপাৰ কাৰণে একো গমো নাপায় আপোনালোকৰ যদি এইটো হোৱাইট টেপ নাথাকে তেতিয়া আপুনি প্লেইন কাগজ লৈ ফেভিকল লগাই লগাই দিব তেতিয়া ই দেখাত গম নাপায় আৰু ই ধুনীয়াকৈ লাগিও ধৰে মোৰ ফ্ৰণ্টৰ যোনটো চকা সেইটো ফিক্স হৈ গ'ল এতিয়া বেক চাইডে মই দুডাল পাইপ ভৰাই থৈছিলোঁ এই পিছৰ পাইপডালত মই এনেকৈ মাৰিডাল ভৰাই দিম যাতে চকা দুটা পিছফালে লগাব পাৰোঁ এয়া চাওক ধুনীয়াকৈ মই চকাটো ইয়াত লগাই দিম এয়া চাওক চকাকেইটা মই এইদৰে শলাডালত ভৰাই দিলোঁ শলা বুলিয়ে কৈছোঁ মাৰিডালত আৰু তাতে মই আগৰ চকা ফিক্স কৰাৰ দৰে হোৱাইট টেপৰ সহায়েৰে ফিক্স কৰি দিম এয়া মই হোৱাইট টেপৰ সহায়ত ফিক্স কৰি দিলোঁ ধুনীয়াকৈ ফিক্স হৈ গ'ল এয়া চাওক হৈ গ'ল গোটেইটো অকণমান বাকী আছে ইয়াতে আপুনি দুটা টাইপৰ বনাব পাৰে এইটো বেছ মডেল হয় তো যদি আপুনি চাইকেলৰ ইফেক্ট দিব বিচাৰে তেতিয়াহ'লে ইয়াতে আপুনি হেণ্ডেলডাল দিব লাগিব আদাৰৱাইজ আপুনি এই চকাটো নিদিলেও হ'ব গৰু গাড়ীৰ দৰে আপুনি বনাব পাৰিব মই দেখাম বাৰু ইয়াত হেণ্ডেলডাল দিছোঁ তো চাইকেলৰ ইফেক্ট আহিছে ইয়াতে আপুনি ধুনীয়াকৈ ফুল সজাব পাৰে বা পেঞ্চিল চেঞ্চিলো থ'ব পাৰে চ' বহুত ধুনীয়া হৈ যায়
আপোনাকৰ জি ইচ্ছা হিতা হজাব পাৰে আৰু ভেষ্টো আপোনালোকে হজাব পাৰে মই এত কালৰ কৰা নাই কালৰ নকৰাকে মই ৰিবন দি হজাম আৰু আপোনালোকে যদি বিচাৰে তো কালৰ কৰিব পাৰে মই মনি হোনালী ৰঙৰ মনি আৰু ৰিবন দি পিনি কালৰ নকৰাকৈ হজাইছো মই দুই ধৰণে বনালো এখন আপোনাৰ সকা নঠকাকৈ আৰু এখন সকা ঠকাকে সকা নঠকাকে গৰু গাড়ী টাইপৰ আৰু সকা ঠাকাটো সাইকেলৰ টাইপৰ হৈছে আপোনালোকৰ যোনটো ইচ্ছা হয় বনাব পাৰে বহুত সহজ একেটা ফৰমেট একে মানে বেছটো একে ধৰণে বনাব পাৰি ৰিবন দি হজাইছো কালৰ নকৰাকৈ সকাটোটো ৰিবনৰে এটা মেৰ দি দিছো আৰু হোনালী হৰু হৰু মণি দি পিনি হজাইছো আৰু ইয়াত মই হেণ্ডেলডাল অতৰোৱা নাই তাতে মই এটা ৰিবনৰ বৌ বনাই দিছোঁ আৰু তলত এডাল সৰু ষ্টিক এডাল দি দিছোঁ যাতে ই থিয় হৈ থাকে আৰু নৰ্মেল কাৰ্ডবিলাকতো এইটো থাকেই আপোনালোকে নিশ্চয় দেখিছে গতিকে এনেকৈ বহুতেই সুন্দৰ লাগিছে আপোনালোকে এবাৰ বনাই চাব আৰু হুইলটোত মই এক্সট্ৰা ওৱান পাইপিঙৰ ৰোটেট কৰি লগাই দিছোঁ যাতে কাগজৰ হেৰিটো দেখা পাই নাথাকে টেপটো আশা কৰিছোঁ আপোনালোকৰ এই ভিডিঅ'টি ভাল লাগিল বুলি আৰু যদিহে ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদিহে নতুন ভিউৱাৰ হয় তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টি অন্তিমলৈকে চোৱাৰ বাবে ধন্যবাদ।